Hi there guys, welcome back to my YouTube channel. So guys, kotha mane ki hol eta content bisari puwa nai. So eta lockdown bahi goi ase. So lockdown homot ghor thakibolgiya hoise. So ghorote thakibolgiya hua karon bori hoi goise. So efele ja content bisibole re YouTube kotu iman khos kotha na hoy. So jodi bisaru content putuko na pae. Content bisari ki koru ki nokoru ebla koi thoka hoise. So content puwai nai ete loge. So aji bhabilu ki মানে মাজতে এটা বনাছিলো ভিডিও বনাবো মানে চেষ্টা কৰিছিলো ভাবিলো কি মই ডিম বিলি ভিডিওটো কি হল মহাবিলু কি এটা ভেজ কেক বনাম বুলি সো ট্রাই কইলু ইউটিউব পাছাই মানে কেনেকে প্রসেসটো সো দোকান খোলা আছিল মানে সো ঘৰতে বস্তুখিনিও আছিল সো বনাবলৈ চেষ্টা কৰিলু মানে কেকটো বনাবলৈ মানে মই ভিডিও মানে ৰেকৰ্ড কৰিলু মানে কাহিনীটো কি হল কেকটো বনাবলৈ গুটেখিনি প্রসেস মই ৰেকৰ্ডিং কৰা পাছত কেকটো বহাই দিলু তো কেকটো বহুৱা পাছত কেকটো মানে বনাওঁতে ইমান সময় লাগি গ'ল মায়ে কৈলে কি লো ফ্লেম কৰি দিলে মানে লো ফ্লেম কৰাৰ পাছত কি হৈ গ'ল কথাটো কেকটো বড় বনিবলৈ মানে 1 ঘণ্টা 2 ঘণ্টাৰ ঠাইত লাগি গ'ল 7 ঘণ্টা 6 ঘণ্টা আৰু উঠি পেলাই ছাৰ তথাপিতো মানে কেকটো ফুলি নুঠিলে কেকেই নহ'ল গৈ সেইটো তো সেইকাৰণে ভাবিলো কি ভিডিঅ'খিনি যিখিনি বনাইছিলোঁ সেইখিনি ডিলিট কৰি দিলোঁ নবনিলে চ' যেনেকৈ যি বনিলে তেনেকৈ খাই পেলাই থৈ দিলোঁ চ' খাই ভাল লাগিলে কিন্তু কেক নহ'ল কিন্তু সেইকাৰণে মানে কি কণ্টেণ্টটো মানে সেইটো মানে এনেই গ'ল বনাম বুলি ভাবিছিলোঁ ডিম বুলি ভাবিছিলোঁ কিন্তু দিয়া নহ'ল কেকটো কেক হৈ নাথাকিলে কিবা হৈ গ'ল চ' এতিয়া আজি আকৌ কি কৰিছোঁ আজি কণ্টেণ্ট বুলিবলৈ মানে একো নাই চ' ঘৰতে এনেই কৰি ফুৰিছোঁ টাইম পাছ হোৱা নাই আৰু টাইম পাছ কৰিব পৰা নাই আৰু কণ্টেণ্টটো বিচাৰি পোৱাই নাই চ' কণ্টেণ্ট এতিয়া পাবলৈ মানে অসম্ভৱ হৈছে যেতিয়া খুলিব চব মানে এতিয়া দোকান বজাৰ চব আপোনাৰ যেতিয়া লকডাউন খুলিব তেতিয়াতো বাহিৰলৈ গৈ এটা ব্লগিং কৰিম বুলি মানে মন আছিল চব ব্লগিং কৰিম তেতিয়া খুলিব যেতিয়া এতিয়া পৰিস্থিতি বেয়া এতিয়া আপোনাৰ বাহিৰত গ'লে টেম্পু চেম্পুত গ'লে যি পইচা লয় বাপৰে বা যে যাব চাইকেল এখন লৈ মানে যাবলৈ ভয় লগা হৈছে আৰু নিজৰে ভাল নালাগে দেখোঁ যাবলৈ নিজৰে ভাল নালাগে যাবলৈ সেইকাৰণে যোৱাও নাই এতিয়া কি কৰিছোঁ ওচৰৰে ঘৰৰ পৰা আম কেইটামান নানিলোঁ ইমানটো কেঁচা আম চ' তাৰে চাটনি বনাম আৰু খাম চ' সেয়াই আজি ভিডিঅ' হ'ব চ' খাম বনাম প্ৰচেছ আপোনালোকক গ্ৰুপ লগাম মজা লাগিব চ' আপোনালোকেও যদি পাৰে কেঁচা আম যদি পায় এনেকৈ বনাই খাওঁ কিন্তু মজা লাগে টেষ্টিকৈ বনাওঁ চ' সেইটো ব্লগিং মানে মোৰ এতিয়া লাইফষ্টাইল ব্লগ এতিয়া লাইফষ্টাইলেই হওক বা ট্ৰেভেলেই হওক যি আহে ইয়াত যি টি দি যাম সিঁচি দি যাম এনেকুৱা ভিডিঅ' দি যাম এনেকুৱা ভিডিঅ' দি যাম মই মানে ভাইৰেল হৈ যাম ইউটিউবতো টিকটকৰ ভাইৰেল কৰা টিকটকো কৰি আছোঁ কিন্তু দুদিনমান এতিয়া টিকটক ভি এছ আৰু এতিয়া ইউটিউবৰ কাজিয়া চলি আছে টিকটক ভি এছ ইউটিউবৰ কাজিয়া ইউটিউবত চাই আছোঁ চ' কেৰিমিনাটি আছে তাত আৰু ইউটিউবৰ কিবা সেই কি আছিলে নামডাল পাহৰি থাকিলোঁ নহয় টিকটকাৰ তাৰ লগত মানে আমাৰ ইউটিউবাৰ কেৰিমিনাটিয়ে প্ৰকাটকি লাগি আছে চ' আমাৰ কেৰিমিনাটিয়ে ফালি দিলে এটা এণ্টিটিয়ে চবকে ফালি দিলে চ' সেইটো ভাল লাগিলে যে কেৰিমিনাটিয়ে এটা ভিডিঅ' আপলোড কৰিছে যোন গাধৰ আপুনি আছে চাওক আজিকালি মানে টিকটকৰ এনেকুৱা পৰিস্থিতি হৈছে টিকটক আৰু সেই বুলি ক'ব নাযাওঁ টিকটক ময়ো বনাওঁ ময়ো ভাল পাওঁ টিকটক কিন্তু যি টি পষ্ট কৰি থাকে টিকটকত কোনো কণ্টেণ্ট নাই নিজৰ চ' নিজৰ কণ্টেণ্টত বনাওঁ না তেতিয়া মানে সেইটো ৰেচপেক্ট কৰি ভাল লাগে চ' আমি লোকৰ কণ্টেণ্ট বনাওঁ হয়নে ময়ো বনাওঁ দেই নকওঁ কাৰণ এতিয়া আছে যেতিয়া কণ্টেণ্ট বিচাৰি পাইছোঁ যেতিয়া ইজিলি চ' এনে বনাবলৈ ইজি হৈছে চ' সেইকাৰণে বনাই যাওঁ টিকটকত আৰু এতিয়া টিকটকত কিন্তু এটা কথা বেয়া কিবাৰ ভিডিঅ' দিলোঁ আগতে চ' ইমান ভিউ মানে একদম মানে ভিডিঅ' দিলোঁ কিন্তু লাইক আৰু ভিউৱাৰ ইমান কম আহে চ' সেইকাৰণে টিকটক মাজতে বাদ দিছিলোঁ আকৌ এটা নতুন চেনেল খুলিছে হেমন্ত কোচ 69 বুলি কয় মই ইয়াত লিংকটো তলত দি দিম ডিছক্ৰিপশ্যনত চ' চাব সেইটো টিকটকো চাব অলপ আপোনালোকে মানে হেৰি কৰিব আৰু ছাপৰ্ট কৰিব মানে লাইক আৰু কমেণ্ট চমেণ্ট দিব আৰু তাতো চ' আমি এতিয়া প্ৰথমতে বৰ্তমান আমি যাওঁ আমাৰ পৰিস্থিতি এতিয়া বতৰ ডাৱৰীয়া হৈ গ'ল এতিয়া বৰষুণ দিব চাগৈ দেই বৰষুণ দিব আৰু কালি যি বতাহ ধুমুহা দিছে চ' কালি বতাহ জোবহত মানে কি হৈছে বাহিৰলৈ বাথৰুমলৈ যাবলৈ মানে মানে বাহিৰত আছে যে বাথৰুমত বাহিৰলৈ বাথৰুমলৈকো যাব পৰা নাই এনেকুৱা বতাহ দিয়ে চ' যাব পৰা নাই কালি একদম মানে বৰষুণটো কমাৰ পাছতহে বাথৰুম গ'ল চ' এইটো কথাতে এইটোৱেই ইমান বতাহ ধুমুহা দিছে আৰু বাপৰে বা বস্তু চস্তুবিলাক ভাঙিছে গছ চছবিলাক ভাঙিছে চ' ওচৰে পাঁজৰে চ' আৰু লাইটৰ প্ৰব্লেম কৰিছে চাৰ্জ দিব পৰা নাই মোবাইলটো চ' তাৰপাছত এতিয়া আকৌ আজি বতৰ ডাৱৰীয়া কৰিছে কি হ'ব ঠিক নাই এইবোৰ টেঙা খাম লাগিছে টেঙা খোৱা বতৰ নহয় এইটো তথাপিতো টেঙা খামে এতিয়া দেখাওঁ আপোনালোকৰ কাৰণে কণ্টেণ্ট পাইছোঁ বহুত দিনৰ মূৰত আম আনিলে যেতিয়া মায়ে চ' বনাই আমি খাম আৰু দেখাম আপোনালোকক দেখাই লোভ লগাম আৰু আপোনালোকক চাই থাকিব সেইটোৱে আৰু ইমানেই ক'লোঁ
তো আৰু পাম লক একদম পুৰা আমৰ চাপিয়ে বনোৱা পা আদি কৰি একদম হেকলকে খোৱা পা হ্যাঁ সো এতিয়া লৈ হ্যালো এতিয়া মানে কি হল সেটআপ তৈয়াৰ হৈ গল এতিয়া ফেলে যাম এফেলে আমাৰ ভাইটি বহি আছে আমাৰ ওচৰৰে এজন ভাইটি আৰু আমাৰ এফেলে ষ্টেণ্ড ৰেডি ৰখদি এই প্ৰকাশটো অ এতিয়া আহিছে এক স্ট্যান্ডেডি এফেলে আম এফেলে পুরা ব্লগিং হবো আমর আম কেনেকে কাটিম পুরা ডিটেল দেখাই যাম আম ফটা পড়া একদম খোয়া পা পর ডিটেল দেখাই যাম সো আকু লক পাও স্ট্যান্ড লগোয়া পা খুলি এটা স্ট্যান্ড লগাই লো এনেকে ফেলাই সেটআপ বহি গল একদম লেপেটা খাই একদম পকাত এটা মও বহি যাম লেপেটা খাই পকাত এয়া বহি গলো এটা আম কাটিম পুরা একদম মানে আম কাটিয়ে আসো ধুনে পা মানে কি হয়েছে ক্যামেরাটো অ্যাঙ্গেলটো মিলাব পড়া নাই রক অ্যাঙ্গেলটো মিলাই লওঁ ক্যামেরা হ্যাঁ এতিয়া এফেলে আম এফেলে টেঙা আম পুরা কাটি আছে আর এফেলে খাম এফেলে মই খাই যাম আমি কাটি যাব মই কাটি যাম তুমি খাই যাবা হ্যাঁ Watching the ocean with you, baby, up with a slow motion crew, and we up in our growlings when people change, but not us. And we just chilling, kicking it, kissed by the sun. Could be soaked to the skin in the moss soon. I know she got the good vibes when seasons change, but we're the same. Even if I lost all my money, the zero runs deep, honey, and I don't need to speak a single word. এতিয়া হৈ গ'ল একদম হালত পুৰা খাৰাপ হৈ গ'ল দেখিছেনে চুলি দাং খাই গ'ল এই কাৰেণ্টৰ নিচিনা ইমান কষ্ট বা এতিয়া হৈ গ'ল এতিয়া খাম আগতে খাই লওঁ চ' পাছলৈ লগ পাম নতুন এটা ভিডিঅ'ৰে নতুন ব্লগ বনাবলৈ চেষ্টা কৰিম আজি আম কাইলৈ আমি কি পাম চাম তাকে খাম যি পাম চ' এতিয়ালৈ আকৌ এবাৰ And we're stuck in a la la land. The tides will turn without us. And I'll be killing time like I might be a cartoon. Take it in, we are life like.